গাইজ ফাইনেলি আমি আহি পালোঁ উমিয়াম লেক। তো এতিয়া আমি এণ্ট্ৰি টিকটটো কাটি ল'লোঁ, পাৰ পাৰ্চন 50 টকা আৰু গাড়ীৰ কাৰণে 50 টকা। তো এতিয়া গাড়ীখন পাৰ্কিঙত থৈ বলক অলপ ভিতৰৰ ফালে ফুৰি যোৱা যায়। ফাইনেলি আমি উমিয়াম লেক আহি পালোঁ। ৰ'ব এতিয়া হাতে হাতে ভাগাৰে লাগি গ'লে। এই চাই লওক উমিয়াম লেকৰ ভিউ, মানে আগৰ ফালে জেগা আছে বহুত, তো সেইকাৰণে অলপ আগত দেখি আমি যাওঁ। কেমেৰা চেমেৰা লৈ আহিছোঁ, ধুনীয়াকৈ এতিয়া ফটো উঠাব লাগে। ৱাও গাইছ ৱাও, কি ধুনীয়া নাজাৰা চাই লওক। মানে এইটো হৈছে আপোনাৰ মেইন ভিউ পইণ্টটো। বাপৰে কি ৰ'দ হে বেয়া ৰ'দ গাইছ। তো চকু মেলিব পৰা নাই মই গাড়ীৰ পৰা ওলাই কিনে। দাদাই টিকট কাটিব গৈছে, তো টিকট কাটি আহি কিনে আমি এতিয়া যাম ব'টিং কৰিব। তো এইখন আপোনাৰ ডাঙৰ নাও আছে, কিন্তু চাগে এইখন নচলে এতিয়া। হ'লেও অলপমান আমি ব'টিং কৰোঁ, এতিয়া এই নাৱত যাওঁ, তাতে ধুনীয়াকৈ অলপমান উঠি ফটো। বম ভিউ গাইছ, বম ভিউ, বম নাজাৰা, বহুতে ভাল লাগছে সেইকাৰণে। মানে আপোনাৰ বিশেষকৈ যিটো আপোনাৰ ৰ'দৰ পোহৰ পৰে, মানে ডাইৰেক্ট গাত নুপৰে, মানে লাইট আৰু। তো ভিউটোও ধুনীয়া, ৱেডাৰটোও ধুনীয়া। আজি ধুনীয়াকৈ অলপমান এতিয়া ব'টিং কৰোঁ। মানে ভিনদেউৱে ব'টিং নকৰে, সেইকাৰণে আমি চাইৰো উঠিম নাৱত। দুখন টিকট লৈছোঁ, মানে দুখন নাও বুক কৰিছোঁ। তো দুইজন 4জন। তো গাইজ ছেফটিটো হৈছে সদায় ফাৰ্ষ্ট, তো সেইকাৰণে লাইফ জেকেটকেইটা পিন্ধি লওঁ। তাৰপিছত ইয়াতে ধুনীয়াকৈ উঠিম আৰু আপোনাক ধুনীয়াকৈ নাজাৰাটো এখন ভিডিঅ'টো চাই থাকক গাইজ। Naur competition. উঠলক ব'টিং কৰিলোঁ, বাপৰে ভাল লাগছে, কিন্তু ভয় লাগছে অলপ। চ' গাইজ ফাইনেলি আমাৰ ব'টিং শ্বুটিং হ'ল। দুটামান ফটো উঠিলোঁ, মানে ঘৰৰ পৰা কিবা কিবি অনা গৈছে, তো সেইখিনি খাই লওঁ। খাই লৈ পেলাই এতিয়া আমি যাম শ্বিলং। এতিয়া আমি যাওঁ আপোনাৰ শ্বিলঙৰ ফালে। তো মাজত ক'ৰবাত ৰখি কেনে মানে এই ঘৰৰ পৰা বনাই অনা বস্তুখিনি খাই ল'ম। এতিয়া জেগা আছে, কিন্তু আপোনাৰ লেতেৰা বহুত, সেইকাৰণে আৰু এতিয়া নাখাওঁ, ডাইৰেক্ট যাই থাকোঁ আগৰ ফালে।